চল্লিশ বছৰে কাকত বিলোৱা মানুহজন এজন হকাৰৰ জীৱন সংগ্ৰামৰ কাহিনী এয়া। সূৰ্য উদয়ৰ পূৰ্বে তেওঁলোক ওলাই আহে ঘৰৰ পৰা। ৰ'দ বৰষুণ সকলো নেওচি তেওঁলোকে ঘৰে ঘৰে দি যায় পেপাৰ। এই পেপাৰ পঢ়িয়েই সকলোৱে দেশৰ খবৰ লয়। কিন্তু সদায় পেপাৰ বিলাই যোৱা মানুহজনৰ খবৰ লোৱা মানুহ কোনো নাই। তথাপিও কোনো আক্ষেপ নাই, কেৱল মাত্ৰ বিলাই গৈছে খবৰ কাগজ। খবৰৰ মাজত যেন হেৰাই গৈছে তেওঁলোক। তেনেকুৱাই এগৰাকী হকাৰ হৈছে বীৰেণ কলিতা। চাইকেলৰ কেৰিয়াৰত খবৰ কঢ়িয়াই ৰাতিপুৱাই বৰমাৰ ধনেশ্বৰ ভাণ্ডাৰৰ পৰা 30-40 কিলোমিটাৰ পৰ্যন্ত কাকত বিলোৱা এই ব্যক্তিগৰাকী হৈছে নলবাৰীৰ বৰজাৰৰ বীৰেণ কলিতা। নলবাৰী আৰু বাক্সাৰ বিভিন্ন প্ৰান্তলৈ ৰাতিপুৱাই 200-300 লোকৰ ঘৰত বাতৰি কাকত দি আহিছে বীৰেণ কলিতাই। বিভিন্ন সময়ৰ স্মৃতি আজিও সজীৱ হৈ আছে এইগৰাকী বীৰেণ কলিতাৰ। নিৰ্বাচনৰ সময়ৰ কাকতেই হওক বা আন্দোলনৰ সময়ৰে। মোৰ 40 বছৰে হ'ল, এই জানুৱাৰী হ'ব 40 বছৰ। তাৰ উপায় নাই, ঘৰ চলাৰ কাৰণে দিবই লাগিব, পৰিয়াল চলাৰ কাৰণে দিবই লাগিব। আমাৰতো বহুত আলফা হেৰি, এইবিলাক সংঘৰ্ষ, এইবিলাক বহুত কিবা কিবিৰ মাজতো আমি পেপাৰ দিছোঁ। বানপানী হওক কিবা হওক, গোটেই পেপাৰখিনি, গোটেই বানেজীৰ পৰা বৰাবাকলৈ গোটেইখিনি পেপাৰ মই দিওঁ। ইফালে কেন্দুকুচি, বানেকুচি, কঁঠালবাৰী, এইবিলাক পেপাৰো মই দিছিলোঁ। কিবা স্মৰণীয় মানে মই ধনেশ্বৰ ভাণ্ডাৰৰ দেউতাকৰ লগত মোৰ চিনাকি হৈ পেলাই এনেকৈ এনেকৈ মই পেপাৰখিনি আগবাঢ়ে, তেখেতেও মোক অলপ হেৰি কৰিলে। তাৰপিছত মই এনেকৈ এনেকৈ দি আহিয়ে ল'লোঁ, ল'ৰা ছোৱালী পঢ়ালোঁ, ডাঙৰ কৰিলোঁ, দুয়োটা ল'ৰাৰ ডিগ্ৰী হ'ল, ছোৱালীৰ ডিগ্ৰী কমপ্লিট হ'ল। কিবা ঘটনা উল্লেখযোগ্য তেনেকুৱা ঘটনা মোৰ হোৱা নাই। পুলিচৰ আৰ্মী এবাৰ ধৰিছিলে মোক, কিন্তু যিজন মেজৰ আছে সেইজন মেজৰে কৈছে নাই নাই যাব দিয়া। এতিয়াতো ডিজিটেল এইবিলাকৰ হেৰিবিলাক মোবাইলবিলাকতে পায়, সেইখিনি অলপ অলপ কৈ যিখিনি পুৰণা মানুহখিনি লৈ আছে কথা, সেইখিনিত চলি বেছি হেৰি নাই, কিন্তু আমাৰ অলপ জটিলতা হৈছে আৰু পেপাৰখিনি কমাৰ কাৰণে, সামান্য কিবা অসুবিধা হয়। আৰু এনেই ঘৰত গৰু চৰু আছে আৰু, এনেকৈ হেৰি কৰি পেলাই এনেই চলাই আছোঁ আৰু। মই ৰাতিপুৱা 5টা বজাত আছোঁ, 5টা বজাৰ পৰা 6টা বজাত মই আহোঁ লাইনত। কিমান এতিয়া মোৰ 250-300 আছে ৰাতি, এইখিনি কাম কৰি মই আৰু আবেলি মোৰ গৰু চৰু এইবিলাক আছে, এইবিলাকো অকণমান ব্যস্ত হৈ থাকোঁ। ৰ'দে বতাহে বৰষুণে কাহিলি পুৱা 5 বজাতেই বৰমাৰ ধনেশ্বৰ ভাণ্ডাৰৰ পৰা কাকত সংগ্ৰহ কৰি ঘৰে ঘৰে বিলাই আনন্দ লাভ কৰে মানুহগৰাকীয়ে। নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট, লোকেলি 3।